টেঙাখাত বাখৰিজনীয়া সূৰ্যোদয় সংঘৰ উদ্যোগত তথা স্থানীয় ৰাইজৰ সহযোগত প্ৰয়াত যশস্বী অভিনেতা নিপন গোস্বামী আৰু বিশিষ্ট চিত্ৰশিল্পী নীলপৱন বৰুৱালৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন। অসমৰ অভিনয় আৰু চিত্ৰশিল্প জগত উকা কৰি আমাৰ মাজৰ পৰা চিৰ বিদায় ল'লে আমাৰ অতিকৈ শ্ৰদ্ধাৰ যশস্বী অভিনেতা নিপন গোস্বামী আৰু বিশিষ্ট চিত্ৰকৰ নীলপৱন বৰুৱাই। এই দুয়োগৰাকী শিল্পীক শ্ৰদ্ধাৰে স্মৰণ কৰি ৰাজ্যৰ ভিন্ন প্ৰান্তৰত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত কৰি থকাৰ সমান্তৰালভাৱে বুধবাৰে সন্ধিয়া টেঙাখাত পাখৰিজনীয়া সূৰ্যোদয় সংঘৰ উদ্যোগত তথা স্থানীয় ৰাইজৰ সহযোগত দুয়োগৰাকী মহান শিল্পীক শ্ৰদ্ধাঞ্জলি জনাই শ্ৰদ্ধাৰে স্মৰণ কৰা হয়। এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আদৰে সংঘৰ উপদেষ্টা দীপনজ্যোতি ফুকনে অনুষ্ঠানৰ আৰম্ভণিতে দুয়োগৰাকী ব্যক্তিৰ বিদেহ আত্মাৰ চিৰশান্তি কামনা কৰি এক মিনিট সময় মৌন প্ৰাৰ্থনা কৰা হয়। এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত সংঘৰ উপদেষ্টা উপেন ফুকনে প্ৰথমে বন্তি প্ৰজ্বলন কৰি দুয়োজনা শিল্পীৰ কৰ্মৰাজিৰ ওপৰত বক্তব্য আগবঢ়ায়। ইয়াৰ পিছতে সূৰ্যোদয় সংঘৰ সভাপতি পৰাগ ফুকন, প্ৰাক্তন সভাপতি পবল গগৈ, উপদেষ্টা বিনোদ লাহন, উপেন ফুকন আৰু মানিক গগৈয়ে বন্তি প্ৰজ্বলন কৰি দুয়োগৰাকী শিল্পীক শ্ৰদ্ধাৰে স্মৰণ কৰে। আজি প্ৰখ্যাত অভিনেতা নিপন গোস্বামী ডাঙৰীয়া আৰু প্ৰখ্যাত চিত্ৰশিল্পী নীলপৱন বৰুৱাদেৱৰ যি এই শ্ৰদ্ধাঞ্জলি হৈছে আমি সমবেদনা জ্ঞাপন কৰিছোঁ। আৰু লগতে তেখেতসকলৰ আত্মাই যেন চিৰশান্তি লাভ কৰে সেয়াকে যেন আমি সকলোৱে কামনা কৰিছোঁ। ধন্যবাদ। সূৰ্যোদয় যুৱ সংঘ মহিলা সমিতিৰ সম্পাদিকা প্ৰণতি ফুকন আৰু দলি ফুকনৰ লগতে স্থানীয় ৰাইজে বন্তি প্ৰজ্বলন কৰি চমু বক্তব্য দাঙি ধৰে। আজি আমি আমাৰ গাঁৱত পাখৰজনীয়া সূৰ্যোদয় মহিলা সমিতি আৰু সূৰ্যোদয় সংঘৰ উদ্যোগত প্ৰয়াত অভিনেতা নিপন গোস্বামীদেৱ আৰু প্ৰয়াত চিত্ৰশিল্পী নীলপৱন বৰুৱাদেৱৰ শ্ৰদ্ধাঞ্জলি আমি জনাইছোঁ সকলোৱে লগ লাগি। নিপন গোস্বামীদেৱৰ অভিনয় আৰু নীলপৱন বৰুৱাদেৱৰ চিত্ৰশিল্পী তেখেতলোকৰ যি অৱদান আমাক দি থৈ গ'ল কোনো পাহৰিব নোৱাৰে। ভৱিষ্যত প্ৰজন্মই যেন তেখেতলোকৰ যি প্ৰতিভা তেখেতলোকৰ অৱদান আদৰি ল'ব বুলি মই আশা কৰিছোঁ। অনুষ্ঠানটো আদৰি আগুৱাই নিয়া সূৰ্যোদয় যুৱ সংঘৰ উপদেষ্টা দীপনজ্যোতি ফুকনে দুয়োজনা মহান শিল্পীৰ লগতে অনুষ্ঠানটি সম্পৰ্কে সংবাদ মাধ্যমৰ আগত এইদৰে কয়। ইতিমধ্যে আমাৰ মাজৰ পৰা দুগৰাকী বিশেষ ব্যক্তি হেৰাই গৈছে, সেয়া অসমৰ ৰাইজে ইতিমধ্যে বিদিত। প্ৰখ্যাত অভিনেতা নিপন গোস্বামী ডাঙৰীয়া যোৱা 27 অক্টোবৰত আমাৰ মাজৰ পৰা হেৰাই গ'ল আৰু তাৰ পিছদিনাই অৰ্থাৎ 28 অক্টোবৰ দিনা আমাৰ মাজৰ পৰা হেৰাই গ'ল প্ৰখ্যাত চিত্ৰশিল্পী নীলপৱন বৰুৱা ডাঙৰীয়া। এই দুয়োগৰাকী ব্যক্তিৰ মৃত্যুত অসমৰ বৃহৎ ক্ষতি হ'ল আৰু তেখেতলোকৰ স্মৃতিত ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তত শ্ৰদ্ধাঞ্জলি কাৰ্যসূচী ইতিমধ্যে গ্ৰহণ কৰিছে অসমৰ ৰাইজে। আমিও পাখৰিজনীয়া সূৰ্যোদয় যুৱ সংঘৰ উদ্যোগত আজি সূৰ্যোদয় প্ৰেক্ষাগৃহ প্ৰাংগণত এটি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কাৰ্যসূচী আমি অনুষ্ঠিত কৰিছিলোঁ। সেই অনুসৰি আমি পাখৰিজনীয়া সূৰ্যোদয় যুৱ সংঘ উদ্যোগত গ্ৰহণ কৰা এই কাৰ্যসূচীৰ যোগেদি দুয়োগৰাকী মহান ব্যক্তিক আমি শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আমাৰ মাজত নিপন গোস্বামী ডাঙৰীয়াৰ যি অভিনয় প্ৰতিভা, তেখেতৰ যি অভিনয় কৃতি জীয়াই থাকক। নিপন গোস্বামী ডাঙৰীয়াই যিখিনি অৱদান আমাৰ মাজলৈ আগবঢ়াই গ'ল, অসমৰ ৰাইজৰ মাজলৈ আগবঢ়াই গ'ল, এই অৱদানে তেখেতক সদায় মনত ৰাখিব আৰু তাৰ লগে লগে মনত ৰাখিব প্ৰখ্যাত চিত্ৰশিল্পী নীলপৱন বৰুৱা ডাঙৰীয়াক। নীলপৱন বৰুৱা ডাঙৰীয়াই জীয়াই থকা সময়ত তেখেতৰ চিত্ৰশিল্পৰ যোগেদি অসমৰ সমাজখনক এক নতুন ৰূপত তুলি ধৰিব বিচাৰিছিল, সেয়েহে নীলপৱন বৰুৱা ডাঙৰীয়াও আমাৰ মাজত সদায় জিলিকি থাকিব। এই দুয়োগৰাকী ব্যক্তি অৰ্থাৎ নীলপৱন বৰুৱা ডাঙৰীয়া আৰু নিপন গোস্বামী ডাঙৰীয়া দুয়োগৰাকী ব্যক্তিৰ প্ৰতি শ্ৰদ্ধাঞ্জলি হিচাপে আমি এই কাৰ্যসূচী আজি পাখৰিজনীয়া সূৰ্যোদয় যুৱ সংঘ প্ৰাংগণত গ্ৰহণ কৰিলোঁ। তেখেতলোক আমাৰ মাজত সদায় জীয়াই থাকক, তেখেতলোক অসমৰ ৰাইজৰ কাৰণে এক প্ৰেৰণা হৈ জিলিকি থাকক আমি আশা কৰিছোঁ। ৰূপম গগৈ ৰিপৰ্ট, টেঙাখাত লাইভ।